x ৰ পাৱাৰ 2 আছে পলিনোমিয়েলটো ডিগ্ৰী 2 তেতিয়া কেটা সলিউশন আহিব লাগিব দুটা এটা x = 1 এটা x - 1 ওকে বুজি পালা আৰু আজি তোমালোকে যদি ভাবিছা যে এইটো ভিডিওত তোমালোকে ক্লাস 10 ৰ চেপ্টাৰ নম্বৰ 2 পলিনোমিয়েলস বহুপদৰ বিষয়ত যদি তোমালোকে কনসেপ্ট লও বুলি আহিছা তেতিয়াহলে ভিডিওটো শেষলৈকে চাই থাকা হয় তোমালোকে এইটো ভিডিওত হে বহুপদৰ বিষয়ে শিকিবলৈ পাবা যে বহুপদ এটাৰ শূন্য মানে কি zeros of a polynomial হেতু বিষয়ে সুন্দৰকৈ শিকিবলৈ পাবা ভিডিওটো হেতু কাৰণে শেষলৈকে চাই ৰবা বুলি আশা কৰা হৈছে আৰু শেষত কমেন্ট কৰি মই এটা কোৱেশ্চন সুধিম তোমালোকে সেই কোৱেশ্চনটোৰ উত্তৰ জনাবা এটা কথা হল কি মই ভাবিছো ভিডিওটো তোমালোকে যি সকলে চাই আছা সেই সকলোবিলাক এতিয়া নতুনকৈ ক্লাস 10 লে পোৱা ছাত্ৰ ছাত্ৰী কাৰণ যি সকলে ক্লাস 10 ৰ পৰীক্ষা আছিল এতিয়াতো আজি মেট্ৰিক পৰীক্ষা ক্লাস 10 ৰ তো তেওঁলোকটো গ'লে আৰু তেওঁলোক যি সকল নতুনকৈ ক্লাস 10 লে আহিছা তেওঁলোকে মই ভাবিছো ভিডিওটো চোৱা আৰু সকল গ'ল আৰু তেওঁলোক যি সকল নতুনকৈ আহি আছে তেওঁলোকলৈ ভিডিওটো শ্বেয়াৰ কৰা আৰু তোমালোকক মই এটা কথা কওঁ চেপ্টাৰ নম্বৰ 1 ৰ মই ভিডিও দিয়া আছে ক্লাস 10 ৰ ম্যাথমেটিক্সৰ চেপ্টাৰ নম্বৰ 1 ৰ একদম অল ডিটেইলস ফুল কনসেপ্ট মই ভিডিও দিয়া আছে তোমালোকে সেই ভিডিওখিনি চাবা কাৰণ চেপ্টাৰ নম্বৰ 2 ত অহা আগত চেপ্টাৰ নম্বৰ 1 ত গলে বেছি ভাল মই বহুত তেতিয়া মানে এখিনি একেবাৰে ইজি হৈ গুছি যাব যদি থ্ৰলি আহা ন একদম ইজি হৈ যাব চেপ্টাৰ নম্বৰ 1 তাৰ পাছত 2 তাৰ পাছত 3 তেনেকৈ আহিলেহে তোমালোকে বুজি পাবা কথাবিলাক আৰু তেতিয়া এটা কথা এবাৰ ক'লেই হ'ল বা এবাৰ শিকিলেই হ'ল মনত ৰৈ যাব কেতিয়াও খেলিমেলি নহয় হেতু কাৰণে এতিয়া মই ক'বলৈ আহিছো যে zeros of a polynomial polynomial এটা শূন্য মানে কি zeros of a polynomial zeros of a polynomial বহুপদৰ শূন্য অসমীয়াত ক'বলৈ হলে বহুপদৰ শূন্য মানে ঠিক আছে বহুপদৰ শূন্য মানে কি এটা বহুপদ মানে কি ইয়াৰ আগৰ ভিডিওটোত কোৱা আছে ইন্ট্ৰোডাকশন যেটো ভিডিও ইয়াৰ আগৰ বহুপদৰ যেটো ভিডিও তাত কোৱা হৈছে বহুপদ মানে কি সো মই বহুপদ এটা লিখি লওঁ p of x polynomial in x x ভেৰিয়েবল সাপেক্ষে এটা বহুপদ লিখিম কোৱা তোমালোকে মনত পেলোৱা কেনেকুৱা ধৰণৰ বহুপদ হ'ব মই লিখিলো 4x minus 16 দুটা পদ আছে বহুপদ ৰৈখিক বহুপদ এটো ৰৈখিক বহুপদ দ্বিঘাত বহুপদ কিউবিক পলিনোমিয়েল কোৱাড্ৰেটিক পলিনোমিয়েল লিনিয়াৰ পলিনোমিয়েল সেইখিনি ইয়াৰ আগৰটো ভিডিওত কোৱা আছে তোমালোকে চাই লোৱা তো তেতিয়া বুজিব পাবা যে এটো ৰৈখিক বহুপদ কাৰণ ইয়াৰ ওপৰত পাৱাৰটো 1 আছে এতিয়া এই বহুপদটোৰ শূন্য কি সুধিছে বহুপদটোৰ শূন্য নিৰ্ণয় কৰা কোৱেশ্চনটো এটো বহুপদটোৰ শূন্য কিমান এটো কোৱেশ্চন না নিৰ্ণয় কাৰণে লিখি দিম কিমান লিখি দিলো শৰ্ট কে লিখিছো সো এই বহুপদটোৰ শূন্য কিমান তাৰ মানে এটো সুধিছে এই বহুপদটোৰ ভ্যালু শূন্য কেতিয়া হ'ব এই বহুপদটোৰ ভ্যালুটো সলনি হৈ থাকিব চোৱা এই বহুপদটোৰ ভ্যালু সলনি হৈ থাকিব যদি 1 ৰাখো তেতিয়া 4 - 16 -12 যদি 2 ৰাখো তেতিয়া 8 - 16 মানে -8 যদি 3 ৰাখো 4 3 * 12 -16 x = 3 হওঁতে এটো 12 - 16 তাৰ মানে -4 x = 4 হওঁতে কি হ'ব 16 - 16 = 0 এইটোই বহুপদটোৰ ভ্যালু কেতিয়া শূন্য হৈছে বহুপদটোৰ ভ্যালু শূন্য তেতিয়া হৈছে যেতিয়া x = 4 হেতুই কৈছে বহুপদটোৰ শূন্য মানে হৈছে হেতু কনসেপ্টটো বুজি পাইছা কি কৈছে যে বহুপদটোৰ শূন্য নিৰ্ণয় কৰা তাৰ মানে আমি কি নিৰ্ণয় কৰিব লাগে এই বহুপদটোৰ ভ্যালু কেতিয়া শূন্য হ'ব আমি চাই আছো x = 1 বহাছো 2 বহাছো 3 বহাছো কি হৈছে 1 বহাতে আহিছে -12 2 বহাতে আহিছে -8 3 বহাতে আহিছে -4 4 বহাতে কি আহিছে 0 আহিছে শূন্য আহিছে হেতুই বহুপদটোৰ ভ্যালু কেতিয়া শূন্য হ'ব আমি কম বহুপদটোৰ ভ্যালু তেতিয়া শূন্য হ'ব যেতিয়া x = 4 হেতকছে একদম সুন্দৰ কনসেপ্ট আৰু হেতু কাৰণে x = 4 ক বহুপদটোৰ শূন্য বুলি ক'ব বুজি পাইছা বহুপদটোৰ শূন্য মানে কি এক সেকেন্ড মাৰ্কাৰে হেৰি হৈছে বহুপদটোৰ শূন্য মানে কি বহুপদটোৰ
সেইটো ভ্যালু মানে xৰ সেইটো ভ্যালু যাৰ কাৰণে xৰ বুলি নহয় বহুপদটো ইয়াত xৰ দিয়া আছে কাৰণে মই xৰ বুলি কৈছো যদি y থাকিলে এটা 4y + -16 তেনেকৈ হতে বুজি পালা ক্লিয়াৰ এতিয়া মই এটা কোৱেশ্চন দিম এখিনি তোমালোকে বহুপদটো শূন্য নিৰ্ণয় কৰি দেখুৱাবা ঠিক আছে মই দি দিলো 28x - 18 এই বহুপদটো শূন্য নিৰ্ণয় কৰা p of x = 28x - 18 বহুপদটো শূন্য নিৰ্ণয় কৰা মই ভাবো তোমালোকে পাৰিবা কমেন্ট কৰা কমেন্ট বক্সত মই ৰিপ্লাই কৰিম হৈছে নে নাই হোৱা মই ৰিপ্লাই কৰিম ঠিক আছে ওকে তেতিয়া মই বুজি পাম যে মই বুজোৱাখিনি তোমালোকে বুজি পাইছা নে নাই পোৱা ওকে এতিয়া আমি এটো লিনিয়াৰ পলিনোমিয়েলৰ ক্ষেত্ৰত চালো এতিয়া আমি কোৱাড্ৰেটিক পলিনোমিয়েল এটা চাম তাৰ মানে দ্বিঘাত বহুপদ এটা চাম দ্বিঘাত বহুপদ কেনেকুৱা হ'ব p of x = 28x² - 4x plus 1 এই বহুপদটো শূন্য কেতিয়া হ'ব অলপ সাধাৰণ বহুপদ এটা লৈ লৈছো x² - 1 = 0 এটো এটা বহুপদ সৰি x² - 1 এটো কি বহুপদ এটো এটা বহুপদ হয় তোমালোকে কবা হয় মই খুদিছো এটো কিউবিক পলিনোমিয়েল নে স্কুৱেড্ৰেটিক পলিনোমিয়েল নে লিনিয়াৰ পলিনোমিয়েল তোমালোকে কবা কোৱাড্ৰেটিক পলিনোমিয়েল দ্বিঘাত বহুপদ কিয় xৰ ঘাত 2 আছে উচ্চতম ঘাত 2 আছে xৰ এই পলিনোমিয়েলটো ডিগ্ৰী কি 2 কালি ভিডিওটো শিকাইছিলো ডিগ্ৰী কাক বলে পলিনোমিয়েলটা ডিগ্ৰী কাক বলে এই পলিনোমিয়েলটো ডিগ্ৰী কি 2 ওকে সো এটো কি পলিনোমিয়েল কোৱাড্ৰেটিক পলিনোমিয়েল দ্বিঘাত বহুপদ এতিয়া এই পলিনোমিয়েলটো শূন্য নিৰ্ণয় কৰা তাৰ মানে আমি কি কৰিব লাগে x = কিমান বহালে পলিনোমিয়েলটো ভ্যালু শূন্য হ'ব হেতু নিৰ্ণয় কৰিব লাগে এটা চাবা হেতুটো আমি ইয়া আগৰ মেথডে যেনেকৈ 1 বহাইছিলো 2 বহাইছিলো 3 বহাইছিলো তেনেকৈ তো টেস্ট কৰি নাচাও হেতু কাৰণ আমি কি কৰিম let p of x = 0 কনসেপ্টটো আগৰটো কোৱেশ্চনত দিলো এতিয়া আমি ট্ৰিক্স শৰ্ট কৰিম p of x = 0 ধৰি লওঁ ওকে এটা কি হ'ব x² - 1 = 0 p of x জায়গাত x² - 1 আছে p of x = x² - 1 so p of x জায়গাত x² - 1 this implies x² = 1 আৰু এখিনি জানাই x = কি হ'ব +-√1 তাৰ মানে কি = +-1 that means কি x = 1 আৰু x = -1 মই এটা কথা কৈ থো পলিনোমিয়েলটো ডিগ্ৰীটো যিমান হ'ব অথনি লিনিয়াৰ পলিনোমিয়েল আছে x ৰ পাৱাৰ কি আছিল 1 আছিল উচ্চতম পাৱাৰ 1 আছিল হেতু কাৰণে এটা সলিউশন আহিছিল কি 4 আহিছিল এতিয়া x ৰ পাৱাৰ 2 আছে পলিনোমিয়েলটো ডিগ্ৰী 2 তেতিয়া কেটা সলিউশন আহিব লাগিব দুটা এটা x = 1 এটা -1 ওকে বুজি পালা এটা কিউবিক পলিনোমিয়েল ক্ষেত্ৰটো আমি তেনেকৈ উলিয়াব পাৰিম ইয়াৰ পাছত বহুত ধুনিয়া সুন্দৰ কোৱেশ্চন আছে বহুপদ শূন্য নিৰ্ণয় কৰা হেখিনি আমি কোৱেশ্চন কৰিম আজি ভিডিওটো ইমানে তোমালোকে ভালকে যদি চালা তেতিয়া হলে যদি বুজি পালা এই কোৱেশ্চনটো মই এটা পলিনোমিয়েল লিখি দিম তোমালোকে শূন্যটো নিৰ্ণয় কৰিবা শূন্যটো নিৰ্ণয় কৰি মোক কমেন্ট বক্সত কমেন্ট কৰি জনাবা মই তোমালোকক ৰিপ্লাই কৰিম আৰু নেক্সট ভিডিওত আমি লগ পাম যদি ভাল লাগিলে চাই লাইক কৰি থৈ যাবা তেতিয়া আমি এনাৰ্জি পাও ভিডিও বনাবলৈ আৰু নেক্সট তোমালোকে শেয়াৰ কৰিবা ভিডিওবিলাক কালে শেয়াৰ কৰিবা তোমাৰ ফ্ৰেন্ডছ হলে বেলেগ হলে জাহা তাহা মানুহ হলে নহয় তোমাৰকে ডাঙৰ বা তোমাৰকে সৰুলে নহয় কালে লগৰবিলাকে যিবিলাক ক্লাছ 10 ত পঢ়িব এতিয়া বৰ্তমান ঠিক আছে ওকে